Hello guys, আকৌ আহিলো মই আপোনালোকৰ মাজত মোৰ পাকঘৰ চেনেলটোলৈ আশা কৰোঁ আপোনালোক ভালে আছে ৰমাদান মোবাৰক ৰমজান মাহ চলি আছে আজিৰ পৰা প্ৰথম ৰোজা ষ্টাৰ্ট এয়া মোৰ শাহুঘৰৰ পৰা মুড়ি দি পঠাইছে এইখিনি মই তুলি লওঁ আৰু আজি ইফতাৰি কি কি বনাম চেহেৰি কি বনাম সব আপোনালোকক দেখাম আটা লৈছোঁ এয়া আটা আটা ময়দা মিক্স আছে মই আলু পৰঠা বনাম কাৰণ এইখিনি আলুখিনি মই কৰি থৈছোঁ আগতে আৰু অলপ লওঁ আৰু এইখিনি মই বুট হৈ আছে বুট ভাজি আৰু পৰঠাৰ কাৰণে পানী গৰম দিছোঁ মই পৰঠা বনাই আছোঁ আলু এয়া আলু দিছোঁ ইয়াৰ ভিতৰত এটা বনালোঁ আৰু এটা বনাই আপোনালোকক দেখাই দিম এনেকৈ আটাটো এনেকৈ বাটি চিষ্টেম কৰি এইখিনি মই আলু ভৰাই দিম ইয়াত এনেকৈ গোটেইকেইটা বনাই লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ এতিয়া মোৰ ইফতাৰিখিনি কমপ্লিট হৈ গ'ল এয়া মিঠাই বৰা বুট বুন্দিয়া এয়া আলু পৰঠা আৰু খিচুৰি আৰু কিবাকিবি আছে আমি ইফতাৰ কৰিম ইফতাৰিটো বনোৱা হ'ল মোৰ এইখিনি হৈছে চেহেৰি এইখিনি ৰাতি চেহেৰি খাবৰ জন্য বনাইছোঁ এইটো হৈছে টেঙেৰা মাছ ভুনা আৰু ভুনাটো নহয় কাৰী বনাইছোঁ আৰু এইখিনি হৈছে শাক মটৰ শাক দি বৰালি মাছ চচৰি বনাইছোঁ